গাইজ সকলো মানুহে কয় দুনিয়াখনত বোলে চবতকৈ জ্ঞান ল'ব পৰা আৰু যদি চবতকৈ ডাঙৰ শিক্ষাগুৰু আছে সেইটো হ'ল আমাৰ ছাৰ বাইদেউ। কিন্তু মই কওঁ ছাৰ বাইদেউহঁততকৈ যদি বেছি জ্ঞান ল'ব পৰা আৰু ডাঙৰ শিক্ষাগুৰু আছে এই বিয়া হোৱাৰ পিছত মানুহবিলাকৰ নিজৰ তিৰিকেইটা। কাৰণ নিজৰ তিৰিকেইটাৰ পৰাই বহুত ধৰণৰ জ্ঞান পায়। যেনেকুৱা বিয়া নোহোৱালৈকে কিছুমান কথা তই গমেই নাপায়, বিয়া হোৱাৰ পিছদিনাৰ পৰা তই গম পাবি বোলে যে নিজৰ তিৰিটোৰ পৰাই তোৰ মায়েৰে তোক বেছি ভাল পায় নে তোৰ বদ্দেকাক বেছি ভাল পায়, তোৰ বদ্দেকাক বেছি মৰম কৰে নে তোৰ সদ্দেকাক বেছি মৰম কৰে। তাক কেইদিনমান পিছত আকৌ তোৰ সেই তিৰিটোৰ পৰাই গম পাবি বোলে যে তোৰ বিয়া দিয়া বইনেৰেতো বছৰত একবাৰ আহে, কিন্তু সেই বইনেৰেতো ঘৰখনত বোলে আহি আহি কিমান খাই থৈ যায় সেইগিলা কথা তই গম পাবি। তাৰে কিছুদিন পিছত আকৌ তই জ্ঞান পাবি বোলে যে তোৰ দাদেৰে খুৰেৰে হেঁতে তোৰ ভাগৰ কিমান মাটি বাৰী খাব খুজিছি, তোক কোনে ভাল পায় কোনে ভাল নাপায় সেইগিলা কথা চব জ্ঞান পাই যাবি। তাৰে পিছত আকৌ তোৰ শহুৰেৰে হেঁতে তোক বেছি মৰম কৰে নে তোৰ ঘৰৰ নিজৰ মাৰে বাপেৰে বেছি মৰম কৰে, চব জ্ঞান তই সেই তিৰিটোৰ পৰাই পাই যাবি। সেইকাৰণে মই কৈছোঁ এই দুনিয়াখনত যদি চবতকৈ জ্ঞান দিব পৰা মানুহ আছে নহয় এই নিজৰ তিৰিকেইটা।